হল নগাঁৱৰ যুৱক মুকিম আলীৰ প্ৰতিভাই আকৰ্ষণ কৰিছে বহুতকে। হাঁহি কান্দোনৰ অভিনয় কৰি সমাদৃত হিন্দী অসমীয়া বহু চৰিত্ৰত সাৱলীল অভিনয়। প্ৰথমে চাওক এই যুৱকজনৰ প্ৰতিভা। নিচেই সৰুৰে পৰাই অভিনয়ৰ প্ৰতি দুৰ্বাৰ হেঁপা যুৱকজনৰ। নাম তেওঁৰ মুকিম আলী, ঘৰ নগাঁও জিলাত। হামাৰে চক্কৰ মে মত পৰো জনাব, ৱৰনা আপকো চক্কৰ আ জায়েগা। প্ৰাথমিকভাৱে অভিনয়ৰ প্লেটফৰ্ম হিচাপে বাছি লোৱা ছ'চিয়েল মিডিয়াত অভিনয় কৰি যুৱকজনে মানুহৰ ককৰ্থনা নোপোৱা নহয়। কিন্তু মুকিমে ৰাইজৰ কমেণ্টক ভিক্ষেপ নকৰি কেৱল নিজৰ কামত ধ্যান দি আজি এই পৰ্যায়ত উপনীত হৈছে। ৰিলচ বনাই দৰ্শকৰ আকুণ্ঠ মৰমেই নহয় টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে। মুকিমৰ ৰিলচ এতিয়া চৌদিশে ভাইৰেল হৈ পৰিছে। নিউজ টেক্স চেনেল নিউজ।